মেৰাপৰিত নিখংখ হত্যাকান্ত হানিখুছি হত্যা ৰাজীৱ গগৈ নামৰ যুৱকজনক হত্যাৰ অভিযোগত আটক কৰা হৈছে তুলন উৰফে ৰূপেশ্বৰ বৰাক আৰু ৰাজীৱ গগৈ কুৰেটো নিখা বিবস্ত্র কৰি শাৰীৰিক নিৰ্যাতন চলোৱাৰ পাছত হত্যাৰ অভিযোগ তুলন বৰাৰ বিৰুদ্ধে তুলন বৰাৰ ঘৰলৈ মাটিনি গৰম লোহাৰে শৰীৰৰ বিভিন্ন স্থানত আঘাত কৰি অত্যাচাৰ চলায় হত্যাকাণ্ড সংঘটিত হোৱাৰ দুদিন পূৰ্বে তুলন বৰাই সুবৰিতত সন্ত্ৰাসৰ সৃষ্টি কৰিছিল ঘটনা সংঘটিত কৰি উলংগ অৱস্থাত পথৰ কাষত পেলাই থৈ যায় ৰাজীৱ গগৈ নামৰ লোকজনৰ মৃতদেহটো হত্যাকাৰী তুলন বহুদিনৰ আগৰে পৰা সুবৰিতত সন্ত্ৰাস সৃষ্টি কৰি থকা এজন মানসিক ৰোগী বুলি ৰাইজে জানিবলৈ দিছে আৰু মেৰাপৰিত নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে হানিকুছি হত্যা কৰা হৈছে ৰাজীৱ গগৈ নামৰ এজন যুৱকক হত্যাৰ অভিযোগত আটক তুলন ৰূপে ৰূপেশ্বৰ বৰাক আৰু ৰাজীৱ গগৈ কুৰাটো নিশা বিবস্ত্র কৰি শাৰীৰিক নিৰ্যাতন চলোৱাৰ পাছত হত্যা কৰা হৈছে তুলন বৰাৰ ঘৰলৈ মাটি নি গৰম লোহাৰে শৰীৰৰ বিভিন্ন স্থানত আঘাত কৰি অত্যাচাৰ চলাই হত্যা কৰা হৈছে ৰাজীৱ গগৈ হত্যাকাণ্ড সংঘটিত হোৱাৰ দুদিন পূৰ্বে তুলন বৰাই সুবৰিত সৃষ্টি কৰিছিল সন্ত্ৰাসৰ ঘটনা সংঘটিত কৰি উলংগ অৱস্থাত পথৰ কাষত পেলাই থৈ যায় ৰাজীৱ গগৈৰ মৃতদেহটো হত্যাকাৰী তুলন বহুদিনৰ আগৰে পৰা সুবৰিতত সন্ত্ৰাসৰ সৃষ্টি কৰি থকা এজন মানসিক ৰোগী বুলিও ৰাইজে জানিবলৈ দিছে মেৰাপানীত নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে বিবস্ত্র কৰি উৰে নিশা অত্যাচাৰ কৰাৰ পাছত হানিকুছি হত্যা কৰা হৈছে ৰাজীৱ গগৈ নামৰ যুৱকজনক আৰু হত্যাৰ অভিযোগত ইতিমধ্যে আটক কৰা হৈছে তুলন উৰফে ৰূপেশ্বৰ বৰাক ৰাজীৱ গগৈ কুৰেটো নিশা বিবস্ত্র কৰি শাৰীৰিক নিৰ্যাতন চলোৱাৰ পাছত হত্যা কৰা হৈছে তুলন বৰাৰ ঘৰলৈ মাটি নি গৰম লোহাৰে শৰীৰৰ বিভিন্ন স্থানত আঘাত কৰি অত্যাচাৰ চলাই তাৰ পাছতে হত্যা কৰা হৈছে ৰাজীৱ গগৈক মেৰাপানীত নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে পুৰেটো নিশা বিবস্ত্র কৰি অত্যাচাৰ কৰাৰ পাছত হত্যা কৰা হৈছে ৰাজীৱ গগৈ নামৰ এজন যুৱকক হত্যাৰ অভিযোগত ইতিমধ্যে আটক কৰা হৈছে তুলন ৰূপে ৰূপেশ্বৰ বৰাক আৰু ৰাজীৱ গগৈ কুৰেটো নিশা বিবস্ত্র কৰি শাৰীৰিক নিৰ্যাতন চলোৱাৰ পাছত হত্যা কৰা হৈছে তুলন বৰাৰ ঘৰলৈ মাটি নি গৰম লোহাৰে শৰীৰৰ বিভিন্ন স্থানত আঘাত কৰি অত্যাচাৰ চলাই তুলন বৰাই আৰু তাৰ পাছতে হত্যা কৰা হৈছে ৰাজীৱ গগৈ নামৰ যুৱকজনক হত্যাকাণ্ড সংঘটিত হোৱাৰ দুদিন পূৰ্বে তুলন বৰাই সুবৰিতত সন্ত্ৰাস সৃষ্টি কৰিছিল বুলিও অভিযোগ উত্থাপন কৰিছে এতিয়া ৰাইজে লগতে ঘটনা সংঘটিত কৰি উলংগ অৱস্থাত পথৰ কাষত পেলাই থৈ যায় ৰাজীৱ গগৈৰ মৃতদেহটো হত্যাকাৰী তুলন বহুদিনৰ আগৰে পৰা সুবৰিতত সন্ত্ৰাসৰ সৃষ্টি কৰি থকা এজন মানসিক ৰোগী বুলিও জানিবলৈ দিছে এতিয়া স্থানীয় ৰাইজে শংখ হত্যাকাণ্ড সংঘটিত হৈছে আৰু নহয় নেকি
নিশা নিশংক হত্যাকাণ্ড সংঘটিত হয়েছে আর হানি খুশি হত্যা করা হয়েছে রাজীব গগৈ নামের এজন যুবক আর উড়ে নিশা অত্যাচার চলায় শারীরিক অত্যাচার চলায় হত্যা করার অভিযোগ উত্থাপন হয়েছে আর হত্যাকাণ্ড সংঘটিত হওয়ার দুদিন পূর্বে তুলেন বরাই সুবৃতিত সন্ত্রাসের সৃষ্টি করেছিল বলে জানিবা গেছে আর ইতিমধ্যে আরক্ষী আটক করেছে তুলেন বরা ওরফে রূপেশ্বর বরাক আর এই সন্দর্ভত অধিক জানিবর আমি ফোনযোগে সংযুক্ত হয়েছো আমার মেরাপানির সাংবাদিক পার্থপ্রতিম শইকীয়ার সঙ্গে। হয় পার্থপ্রতিম, আপনার ওসর আছো, আপনার পর জানিব বিচারিছো যেহেতু নৃশংসভাবে হত্যা করা হয়েছে এজন যুবকক আর দূরেতো নিশা বিভস্ত্র করে লোহারে গরম লোহারে আঘাত করার পর হত্যা করা হয়েছে যুবকজনক আর তার পাছতে পথর দাঁতির এনেদরে পেলাই থাকে গেছে হত্যাকারী। সবিশেষ আপনার পর জানিব বিচারিম। হয়, গোলাঘাটৰ মেৰাপানীত শনিবাৰে নিশা সংঘটিত হৈছে এক ভয়ংকৰ হত্যাকাণ্ডৰ ঘটনা। আৰু গোটেই শনিবাৰে নিশা বিভস্ত কৰি শাৰীৰিক নিৰ্যাতন চলোৱাৰ পাছত হানি খুচি হত্যা কৰা হ'ল এজন 30 বছৰীয়া প্ৰায় যুৱকক। মেৰাপানী তেহেলিগুৰি তুলন বৰা ৰূপে ৰূপেশ্বৰ বৰা নামৰ ব্যক্তিজনে একে গাঁৱৰে ৰাজীৱ গগৈ নামৰ এজন যুৱকক নিজা বাসগৃহলৈ মাতি আনে আৰু মাতি অনাৰ পিছত নিশা বিভস্ত করে গরম লোহারে শরীরের বিভিন্ন স্থান আঘাত করে অমানসিকভাবে অত্যাচার চলায় আর অত্যাচার চলায় এনেদরে হত্যা করার অভিযোগ উত্থাপন হয়েছে। তদুপরি একটা কথা উল্লেখ করব লাগিব যে উক্ত ঘটনা সংঘটিত হওয়ার দুদিনের পূর্বে তোলন বরাই চুবুরীত সন্ত্রাস চলার অভিযোগ উত্থাপন করেছে স্থানীয় রাইজর স্থানীয় গাঁও প্রধানে। আর এই বিষয়টো সন্দর্ভতো মেৰাপানী আরক্ষী গাঁওখনৰ গাঁও প্ৰধানে অভিযোগ দিছিল যদিও মেৰাপানী আৰক্ষীয়ে কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ বুলিও অভিযোগ উত্থাপন হৈছে। হয় পাৰ্থপতি, আপোনাৰ পৰা জানিব বিচাৰিম কোনো পাৰিবাৰিক কাৰণ বা পূৰ্বৰ কোনো ধৰণৰ শত্ৰুতাৰ বাবে এই ধৰণৰ ঘটনা সংঘটিত হ'লে কিহৰ বাবে আচলতে ঘৰলৈ মাতি নিয়ে এনেদৰে ৰাজীৱ গগৈ নামৰ যুৱকজনক ৰূপেশ্বৰ বৰাই হত্যা কৰিলে? পূৰ্বৰ কিবা শত্ৰুতা আছিলে কিবা ইয়াৰ অন্তৰালত অন্য কোনো কাৰণ নিহিত হৈ আছে নেকি? কিহৰ বাবে আচলতে এনেদৰে হত্যা কৰা হৈছে? হয়, এটা কথা কব লাগিব যে নিশ্চিতভাৱে এটা কথা কব লাগিব যে যিজন পুৰণ বৰা ওৰফে ৰূপেশ্বৰ বৰা নামৰ যিজন আচলতে লোক আছিল, এই লোকজনৰ মানে একাংশ ওচৰ চুবুৰীয়া ৰাইজে কোৱা মানে তেওঁ কিছু মানসিক বিকাৰগ্ৰস্ত বুলি আমি জানিব পাৰিছো। আৰু এই কথাটো উল্লেখ কৰিছে যে তেওঁ মানসিক বিভিন্ন সময়ত এনেধৰণৰ ঘটনা মানে যিবিলাক আপোনাৰ মানুহক কেতিয়াবা মাৰিবলৈ তেওঁ খেদি যোৱাৰ অভিযোগ আছে আৰু বিভিন্ন সময়ত বিভিন্ন ধৰণে মানে মানুহক ওচৰ চুবুৰীয়া ৰাইজকো হাৰাশাস্তি কৰে। গতিকে একাংশ লোকে কোৱা মানে যে যুৱক ব্যক্তিজন কিছু মানসিকভাৱে অসুস্থ আছিল, সেইকাৰণে এনেধৰণৰ ঘটনা সংঘটিত হ'ল বুলি আন একাংশ ৰাইজেও মানে এই অভিযোগ উত্থাপন কৰিছে। এই ঘটনাটো সংঘটিত কৰি কিন্তু উলংগ অৱস্থাত পথৰ কাষত কিন্তু ৰাজীৱ গগৈ মৃতদেহটো তেওঁ পেলাই থৈছিল। কিন্তু আটাইতকৈ মানে এক আশ্চৰ্যজনক ঘটনা আৰু ইতিমধ্যে তোৰণ বৰাক মেৰাপানী আৰক্ষীয়ে শেহতীয়াকৈ আটক কৰিছে আৰু হত্যাকাৰী তোৰণক আজি মানে বহু দিনৰ পৰা আচলতে অঞ্চলটোত আচলতে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে বুলিও অভিযোগ উঠিছে। পূৰ্বে এনেধৰণৰ ঘটনা সংঘটিত কৰিছিল নেকি এজন তোলন বৰাই? এনেধৰণৰ আচলতে হত্যাকাণ্ডৰ ঘটনা সংঘটিত কৰা নাই। তেওঁ কিন্তু ওচৰ চুবুৰীয়া যিবিলাক ওচৰ লোক আছে বা পৰিয়ালৰ লোক আছে, পৰিয়ালৰ কাষৰীয়া তেওঁলোকৰ বংশ পৰিয়ালৰ আছে, লোকসকলক বিভিন্ন সময়ত তেওঁলোকে হাৰাশাস্তি কৰাৰো অভিযোগ উত্থাপন কৰিছে। আৰু এই সন্দৰ্ভত কিন্তু স্থানীয় ৰাইজে এটা কথা অৱগত কৰিছে যে মানসিকভাৱে তেওঁ কিছু ভাৰসাম্য হোৱাৰ বাবে এনেধৰণৰ আজি ঘটনাটো সংঘটিত হ'ল বুলি অভিযোগ উঠিছে। হয়, আপোনাৰ পৰা জানিব বিচাৰিছো কিহৰ বাবে আচলতে ৰাজীৱ গগৈ নামৰ যুৱকজনক এজন তুলন বৰাই তেখেতৰ গৃহলৈ মাতি দিছিল সেই সন্দৰ্ভত কিবা জানিব পৰা গৈছে নেকি? কি বুলি আচলতে তেখেতক নিজৰ ঘৰলৈ মাতি আনি এনেদৰে অত্যাচাৰ চলাইছিল তুলন বৰাই? হয়, এটা এইটো কথা কব লাগিব যে তুলন বৰাৰ মানে এতিয়ালৈকে আমি পৰিয়ালৰ লগত কথা পাতিছিলো যদিও মানে তুলন বৰাই যুৱকজনক ৰাজীৱ গগৈ নামৰ যিজন যুৱক আছে যুৱকজনক মাতি নিছিল আৰু মাতি নিয়াৰ পিছতে তেওঁক মানে কি কাৰণে মাতি নিছিল এই কথা আমি অৱগত নহয় বৰ্তমান জানিব পৰা নাই। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে যুৱক ৰাজীৱ গগৈ নামৰ যিজন যুৱক আছিল তেওঁক নিজৰ বাসগৃহলৈ মাতি নিছিল আৰু গোটেই নিশাটো আচলতে বিভস্ত কৰি গৰম লোহাৰে শৰীৰৰ বিভিন্ন স্থানত আঘাত কৰি অমানসিক যি অত্যাচাৰ চলাইছিল আৰু এই অত্যাচাৰ চলোৱাৰ পিছতে ৰাজীৱ গগৈ আচলতে তুলন বৰা তেখেতৰ ঘৰত সেই সময়ত অন্য কোনো লোক উপস্থিত নাছিল নেকি বা ৰাজীৱ গগৈৰ পৰিয়ালৰ লোকৰ কিবা ভাষ্য গ্ৰহণ কৰাৰ চেষ্টা কৰিছিল নেকি আপুনি? তেখেতৰ পৰিয়ালৰ পৰা কিবা জানিব পৰা গৈছে নেকি এই সন্দৰ্ভত?
আসলে এটা কথা আমি আর একটা কথা উল্লেখ করব লাগিব যে এই ঘটনাটো সংঘটিত হওয়ার পিছত আসলে পরিয়ালর লোকক আমি মানে যে ধরনের টাচ করব লাগিছিল আমি তেনে ধরনের আসলে সুবিধা না পালো তাত মানে যেহেতু পরিয়ালর আসলে সেই যেটা হত্যাকাণ্ড সংঘটিত হল পরিয়ালটোর অত্যন্ত ভাগি পড়া পরিলক্ষিত হয়েছে পদক্ষেপ গ্রহণ করেছে নাকি এই মুহূর্তলৈকে হয় এই মুহূর্তলৈকে কোনো আৰক্ষীয়ে মানে কোনো ধৰণৰ আমাক ভাষ্য এতিয়ালৈকে দিয়া নাই কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে ইতিমধ্যে তৰুণ বৰাক মেৰাপানী আৰক্ষীয়ে আটক কৰিছে আৰু ইতিমধ্যে হত্যাকাৰীক যিহেতু আটক কৰাৰ পাছতহে আচলতে আটক কৰি যেতিয়া সোধপোছ কৰিব তাৰ পৰৱৰ্তী সময়তহে আচলতে সঠিক তথ্য পোহৰলৈ আহিব তৰুণ বৰাই এই ঘটনাক সংঘটিত কৰাৰ সময়ত যিহেতু উৰে ৰাতি এজন যুৱকক নৃশংসভাৱে অত্যাচাৰ কৰা হৈছিল গৰম ৰহৰে তেওঁৰ গাত অত্যাচাৰ কৰা হৈছিল বুলি ইতিমধ্যে আপুনি জনাইছে আমাক তাৰপাছতে আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আচলতে কেৱল তুলন বৰাই সেই সময়ত উপস্থিত আছিল নে অকল তুলন বৰাই এনেদৰে এজন যুৱকক হত্যা কৰিছে নে তেওঁৰ সৈতে আন কোনো লোকো আছিল সেই সন্দৰ্ভত কিবা জানিব পৰা গৈছে নেকি হয় হয় তুলন বৰা যেতিয়া হৈ কৈছে সেই সময়ত হয়তো কোনো লোক তাত উপস্থিত নাছিল আৰু সেইকাৰণে এই ঘটনাটো মানে আচলতে তুলন বৰাই সহজে কৰিব পাৰিলে আৰু যিহেতু ঘৰ মানে তুলন বৰা প্ৰায় অকলশৰীয়াভাৱে থকা বুলি আমি জানিব পাৰিছোঁ হয় আৰু সেইকাৰণে আচলতে এই ঘটনাটোৰ সময়ত আচলতে সংঘটিত হোৱাৰ সময়ত কোনো লোক নাছিল আৰু যিহেতু নিশা সংঘটিত হৈছে নিশা যদি চিঞৰ-বাখৰ কৰিছিল কিন্তু এই সময়ত আচলতে ওচৰ চুবুৰীয়া যিহেতু শুনি নাপালে সেইকাৰণে আচলতে এনেধৰণে আচলতে ঘটনাটো সংঘটিত হ'ল বুলি আপুনি জনাইছে যিগৰাকী হত্যাকাৰী হিচাপে ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে তুলন বৰা তেখেতৰ যিহেতু পূৰ্বে এনেধৰণৰ ঘটনা সংঘটিত কৰিছিল মাৰপিটৰ ধৰণে ঘটনা সংঘটিত কৰা বুলি ইতিমধ্যে জানিব পৰা গৈছে তেখেতৰ বিৰুদ্ধে পূৰ্বে কোনো ধৰণৰ অভিযোগ আৰক্ষীৰ ওচৰত দাখিল কৰা হোৱা নাছিল নেকি বা পূৰ্বে যিহেতু এনেধৰণৰ ঘটনা সংঘটিত কৰিছিল কিহৰ বাবে আচলতে তেখেতৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাছিল বা কিহৰ বাবে কোনো ধৰণৰ অভিযোগ উত্থাপন কৰা হোৱা নাছিল বা অভিযোগ দিয়া হোৱা নাছিল আৰক্ষীৰ ওচৰত হয় এটা কথা উল্লেখ কৰিব লাগিব যে ওচৰ চুবুৰীয়া বিভিন্ন সময়ত ওচৰ চুবুৰীয়া অঞ্চলৰ ৰাইজক কিছু পৰিমাণে আচলতে তুলন বৰাই সন্ত্ৰাসৰ সৃষ্টি কৰিছিল বিভিন্ন সময়ত হাৰাশাস্তি কৰিছিল আৰু এই হাৰাশাস্তি কৰাৰ সন্দৰ্ভত স্থানীয় যি গাঁও প্ৰধান আছিল গাঁও প্ৰধানে আচলতে মেৰাপানী আৰক্ষী থানাত অভিযোগ দাখিল কৰিছিল আৰু সেই সময়ত কিন্তু আৰক্ষীৰ বিৰুদ্ধে এটা কথা অভিযোগ উঠিছে যে মেৰাপানী আৰক্ষীয়ে কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ বুলি অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে হয়তো সেই সময়ত যদি আৰক্ষীয়ে এজন তুলন বৰা ওরফে রূপেশ্বর বরার বিরুদ্ধে ব্যবস্থা গ্রহণ করলে হয় আজির দিনটি হয়তো এনে ধরনের ঘটনাটা সংঘটিত হবলে নাপালেহেতেন এই ক্ষেত্রে আরক্ষীর চূড়ান্ত গাফিলতির কথা ইতিমধ্যে পোহরলে আহিছে হয় এটা কথা উল্লেখ কৰিব লাগিব যে স্থানীয় লোকে আমাক উল্লেখ কৰা মতে যে মেৰাপানী যি মানে আৰক্ষীৰ যি সেই গাঁওখনৰ য'ত ঘটনা সংঘটিত হৈছে গাঁওখনৰ যি গাঁও প্ৰধান আছিল সেই গাঁও প্ৰধানে মেৰাপানী আৰক্ষী থানাত অভিযোগ দিছিল আৰু অভিযোগ দিয়াৰ পিছত মেৰাপানী আৰক্ষীয়ে কোনো ধৰণৰ গুৰুত্ব নিদিয়াত এনেধৰণৰ ঘটনা সংঘটিত হ'ল বুলি মানে অভিযোগ উত্থাপন কৰিছে যদি সেই সময়ত যেতিয়া অভিযোগ দাখিল কৰিছিল সেই সময়ত যদি তুলন বৰাৰ বিৰুদ্ধে আচলতে বিহিত ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন আজি এজন যুৱকে মানে প্ৰাণ হেৰুৱাবলগীয়া নহ'লহেঁতেন আৰু তুলন বৰাৰ বিৰুদ্ধে তুলন বৰা ৰূপে ৰূপেশ্বৰ বৰাৰ বিৰুদ্ধে যদি আৰক্ষীয়ে এক বিহিত ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন আজি ৰাজীৱ বৰা নামৰ এই লোকজনে হওক আচলতে এনেদৰে আচলতে মানে মৃত্যু নহ'লহেঁতেন হয়তো ইতিমধ্যে তুলন বৰা আৰু ওৰফে ৰূপেশ্বৰ বৰাই স্বীকাৰ কৰিছে নেকি যে তেওঁ ৰাজীৱ গগৈক ইতিমধ্যে হত্যা কৰিছে বা তেওঁৰ হাততে প্ৰাণ গৈছে ৰাজীৱ গগৈ তেওঁ স্বীকাৰোক্তি দিছে নেকি হয় ইতিমধ্যে ধৰক যিহেতু সেইটো আৰক্ষীয়ে ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে ইতিমধ্যে আৰক্ষীয়ে তেওঁক আটক কৰিছে আটক কৰি সোধপোছ অব্যাহত হয়তো ৰাখিছে ইয়াৰ পিছত আমি পৰৱৰ্তী সময়তহে গম পাম তেওঁ আচলতে বৰ্তমানলৈকে তেওঁ স্বীকাৰোক্তি প্ৰদান কৰা নাই হয় হয় পাৰ্থপ্ৰতিম শইকীয়া এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু এনেদৰে মেৰাপানীত নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে এজন যুৱকক উৰে নিশা বিবস্ত্ৰ কৰি অত্যাচাৰ কৰাৰ পাছত হত্যা কৰিছে ৰূপেশ্বৰ বৰা ওৰফে তুলন বৰা নামৰ লোকজন আৰু তাৰ পাছতে ইতিমধ্যে আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে হত্যাকাৰীক আৰু তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে মেৰাপানী আৰক্ষীয়ে
ৰাতিপুৱা আহিলে ল'ৰাটো এই অকণমান পানী অকণমান খাই মিস্ত্ৰি কাম কৰিবলৈ যাম বুলি সেয়া আহিছে ৰাতিপুৱাই কালি ৰাতিপুৱাই যোৱা তাৰপৰা গধূলি মই ভাত পানী থৈ দিছোঁ তাৰ আহিলে নেকি বোলো ভাত বাঢ়ি থৈ দিওঁ খাইগৈ তাৰপৰা নাই যোৱা নহয় ৰাতি মই চাইছোঁ ই আজিও নাহিলেচোন বিচনাত চাইছোঁ নাই ক'ত থাকিলে সেইটো তাৰপৰা ৰাতিপুৱাৰ পৰত ভায়েকেইটা যেনিবা বিয়া পাতিলে ঘৰতে ঘৰ বনাই আছে অ' মা বোলে হেৰি দাদাক মাৰি পেলালে বোলে তোলন পগলাই বৈ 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 এনেকৈ কৈছে মই দৌৰি আহিছোঁ অঁ পাইছোঁ সি পেলাই থৈছে কেতিয়া মাৰিলে কি কথা সেইটো আৰু ল'ৰাটো 30 বছৰমান হ'ল কি নাম আছিলে হেৰি ৰাজীৱ এনে গাঁৱত ডাইয়া বুলি মাতে অঁ কাম কৰেগৈ মিস্ত্ৰী কাম কৰেগৈ অঁ ৰাতিয়ে নে এতিয়া কেতিয়া সেইটো নেজানো আৰু আমাৰ ঘৰ আঁতৰ অকণমান হয় ই মানে কেইদিনমান ধৰি পেলাই ইয়াত গাঁৱত সন্তাক সৃষ্টি কৰি আছে এই বাটে যোৱা মানুহকো মাৰে ঘৰৰ মানুহকো সি উপদ্ৰৱ কৰি পেলাই ঘৰত থাকিবলৈ নিদিয়ে কাটিবলৈ লয় মাৰিবলৈ লয় তেনেকুৱা এটা পৰ্যায়ত তেওঁলোকৰ ঘৰৰ মানুহে ক'লে মোক বোলে আমি থানালৈকে ইনফৰ্মেশ্যন এটা দিওঁ তাৰপিছতে ময়ো গ'লোঁ পৰহি দিনাখন তাত অ'চি ছাৰ নাছিলে তাৰপিছতে এজন আছিলে এজনে ক'লে বোলে অ'চি ছাৰ কিবা মিটিঙত গৈছে আহিলে পেলাই 7টা বজাত আহিব আমি গধূলি 7টাত গ'লোঁ অ'চি ছাৰ তেতিয়াও নাছিল তাৰপৰা দুই এজনে ক'লে বোলে নহয় এইটো এনেকুৱা ধৰণৰ মানুহ হ'লে সন্তাক কৰিলে আমি ডাইৰেক্ট থানাটোতো ৰিস্ক নলয় আপোনালোকে ডি চি ছাৰৰ ওচৰলৈ যাব লাগিব তাত কাগজ দিব লাগিব ডি চি ছাৰে এছ পিলৈ পঠিয়াব এছ পি আকৌ যদি থানালৈ পঠিয়ায় তেতিয়া ছিকিউৰিটি ছিষ্টেম কৰি পেলাই আপোনাৰ তেজপুৰলৈ তাক নিয়াৰ ব্যৱস্থা কৰিব এনেকুৱা ধৰণে ক'লে কথা তাৰপিছতে পাগল হ'লেহে এতিয়া পাগল বুলিয়ে ভাবিছে আৰু সন্তাক যেতিয়া চি চি কৰিছে তেনেকুৱা ধৰণৰ কিন্তু আমি অলৰেডি জনা মতে যিহেতু এজন মানুহ এতিয়া মাৰ্ডাৰ হৈ গৈছে পাগলেতো তেনেকুৱা ধৰণৰ কোনো ধৰণৰ মাৰ্ডাৰ কৰি নুফুৰে বা তেনেকুৱা ধৰণৰ মানুহক আপোনাৰ কাটিবলৈ বা তেনেকুৱা ধৰণৰ পইচা পাতি কাঢ়ি লোৱা তেনেকুৱা ধৰণৰ নকৰে গাঁৱৰ মানুহক খেদি খেদি কোনোবা আপোনাৰ যদি তাৰ বিৰুদ্ধে মাত মাতিবলৈ যায় তেতিয়া সি তাকে টাৰ্গেট কৰি লয় মানে একদম শত্ৰুতা জ্ঞান কৰিব সেইখিনিতো পগলাই নকৰে পগলা হ'লে ৰাস্তাই ঘাটে কাগজ পত্ৰ বুটলি ফুৰিব ক'ৰবাত হয়তো ঘৰলৈ নাহি পেলাই ৰাস্তাতে ক'ৰবাত শুই থাকিব তেনেকুৱা ধৰণৰ পগলা আমি দেখিছোঁ কিন্তু এটা গাঁত খান্দি থোৱা আছে এইটো আমাৰ এতিয়া ভতিজা মোৰ নিজৰ ভতিজা হয় এইটো যিটো মাৰ্ডাৰ কৰিলে মৃতদেহটো এতিয়া ভিতৰতে সি মাৰিলে তাতে তেজ চেজ চব পৰিয়ে আছে ৱালত গোটেই কাগজে পত্ৰই লাগি আছে সেইখিনি সংগ্ৰহ কৰিছে আৰু।